হেল্ল' বন্ধুসকল, মই লৈ আহিছোঁ দুনিয়াৰ সকলোতকৈ ধুনীয়া হেংগিং ফ্লাৱাৰ। এইটো চাওক, ইনডোৰ চিনাৰী ফুল হয়, ইমান ধুনীয়া। এইবিলাক মই কাটিং লগাই আছোঁ। এইটো চাওক, ইমান ধুনীয়া ৰং হয়। এইটো প্লাছ হেংগিং প্লাছ ইনডোৰ দুটাই হৈ যায়, এইটো চিনাৰী হয়। এইটো মই চান্তা লৈ আহিছোঁ। সকলোতকৈ আনকমন, সৰুতে বহুত ফলে, বহুত বেছি। এইবিলাক সকলো মই লগাই আছোঁ। এইটো বিশেষ হোৱাইট চেণ্টেড হয়, এইবিলাক চিনাৰী হয়। মই কাটিং কৰি লৈ আহিছোঁ, কাটিং লগাই আছোঁ। এইটো বিশেষ মই আনিছোঁ, অৰ্ডাৰ কৰি আনিছোঁ। এইবিলাক হেংগিং মই নিজে তৈয়াৰ কৰি আছোঁ। যেতিয়া এইবিলাক ফুল হয় মই আপোনালোকক দেখাম, ইমান ধুনীয়া ফুল হয়, আপুনি দেখি হতভম্ব হৈ যাব। এইটো হেংগিং বিশেষ সকলোতকৈ আনকমন, এইবিলাক চিনাৰী ফুল হয়, এইবিলাক হেংগিং, এইটো হেংগিং বিশেষ, এইটো চবতকৈ আনকমন। এইবিলাক হেংগিং হয় বেছি, ইয়াতে হেংগিং মই কাটিং তৈয়াৰ কৰি আছোঁ। এইটো সৰু এটা কেকটাছ হয়, ইয়াতে ধুনীয়া ফুল হয় কেকটাছটোত। এইবিলাক চিনাৰী হয়, হয় এইটো চাওক, ইমান ধুনীয়া। সকলোতকৈ আনকমন মই নিজে বাছি বাছি আনো। এইটো এটা সৰু কেকটাছ, এইটো চিনাৰী ফুল হয়।